Hi everyone, কি খবর আপোনালোকৰ আখা কৰো কলো ভালে আছে আৰু পূজাও সবৰে ভালকে গল হৈছে বৃহস্পতিবাৰ আৰু এতিয়া বাজিছে 8:30 আৰু আমাৰ ইয়া পেকিং চেকিং দেখিছেনে আমি সবে যাব ওলাইছো অৰুণাচল অৰুণাচলৰ কোন জায়গা যাব ওলাইছো মই এতিয়া আপোনালোকক নকও আপোনালোকে ভিডিওটো হেকলকে চাব হেকলকে চালে গম পাই যাব আমি কোত যাম আৰু আমি অকণমান দেৰি হৈছে কাৰণ কিলে বহুত দূৰ যাব লাগিব সেইকাৰণে আমি যিমান পাৰো সোনকালে সোনকালে ওলাই যাবলৈ চেষ্টা কৰিছোঁ আৰু ব্লগটো ইয়াতে ষ্টাৰ্ট কৰিছোঁ আপোনালোকে সকলোকে চাই দিব আৰু তেতিয়া গম পাই যাব আমি অৰুণাচলৰ কোন জেগালৈ গৈ আছোঁ আৰু পুৰা ধাৰাক্ষাৰ বৰষুণ দিছে ইমানেই ডাঙৰ বৰষুণ দিছে মানে একো নেদেখা হৈ গৈছোঁ সবফালে বহুত ডাঙৰ বৰষুণ দিছে বৰষুণৰ মাজে মাজে আমি লাহে লাহে গৈ আছোঁ হেল্ল' ভোক লাগিছেনে লাগিছে ক'ত পালোহি কৈ দিয়াচোন নাহৰকটীয়া নাহৰকটীয়া পালোহি ৰাতিপুৱা আকৌ চাহ একাপ খাই অহা চবৰে ভোক লাগিছে সেইকাৰণে ইয়াতে নামি পেলাই ভাল কিবা হোটেল এখন চাহ খাই ল'ম তাৰপিছত আমি ডাইৰেক্ট যাম ক'ত যাম দিৱস অৰুণাচল অৰুণাচল প্ৰদেশ আৰু কোন কোন জেগাত যাম সেইটো চিক্ৰেট এই আমাৰ থালি আহি গ'ল কি কি দিছে চালাড আলু পিটিকা আৰু এয়া চব্জি ডাংবডি চব্জি এইখিনি কিবা বইল দিছে দালি পানী টেঙা নেমু চিকেন ঠিকে আছে খাই লওঁ এতিয়া এইডোখৰ প্ৰায়ে মানে অলপ অলপ অৰুণাচলৰ নিচিনা লাগে আৰু ঠাণ্ডা ঠাণ্ডা হাৱা কিন্তু এতিয়া অৰুণাচলত সোমাবলৈ বহুত বাকী আছে হয় নাই কিমান বাকী আছে এতিয়াও বহুত এতিয়া এইডোখৰটো এতিয়া জয়পুৰতে পৰে হয় নাই নলাঘাট নগাঘাট জয়পুৰ নগাঘাট এতিয়া আমি আহি পালোহি কি কয় ধৰকানজুৰি শুকানজুৰি গেট পালোহি আৰু ইয়াতে চেক কৰিছে ন অৰুণাচল আছাম অসম আৰু অৰুণাচলৰ সীমা এইটোৱে ইয়াৰ পৰা এইফাললে অসম আৰু আগলে অৰুণাচল আমি আৰু ইয়াৰ পৰা ৰাস্তা ভাল দেখিছোঁ কিমান দূৰ ভাল হ'ব নাজানো কিন্তু এইডোখৰ পৰা ভাল আৰু আগৰডোখৰ মানে ইমানেই বেয়া আছিলে ৰাস্তা আৰু ইয়াতে লিখা আছে ৱেলকাম টু খুনচা আমি গৈ আছোঁ খুনচা তিৰাপ ডিষ্ট্ৰিক্টৰ এডোখৰ বহুত ধুনীয়া ঠাইলৈ গৈ আছোঁ আমি আৰু ইয়াৰ পৰা 27 কিলোমিটাৰ দেখা আছে খুনচালৈ আৰু ৰাস্তাটো এইডোখৰটো ভালেই লাগিছে নতুনকৈ বনাইছে ৰাস্তা পাহাৰ কাটি ৰাস্তাটো বহল কৰিলে আগতে ইমান বহল নাছিলে আৰু কিমান দূৰ ভাল হ'ব এতিয়া ধৰিব পৰা নাই কাৰণ ৰাস্তাটো নতুনকৈ বনাইছে কিমান দূৰলৈকে বা সম্পূৰ্ণ হৈছে কিন্তু অকণমানটো মানে ভাল লাগিছে কাৰণ বহুত ডোখৰ ৰাস্তা বেয়া ৰাস্তা আহিলোঁ এইডোখৰ অলপ ৰাস্তাটো ভাল দেখি পেলাই ভাল লাগিছে বাকী কিমান দূৰ ভাল হ'ব এতিয়া গৈ থাকিলে গম পাম আৰু
ফাইনালি আমি আহি পাই গলো খুনসা আৰু 1 কিলোমিটাৰ মান আছে আৰু ৰাস্তাৰ পৰা খুনসাখন এনেকুৱা দেখি পায় এতিয়া বাজিছে 3:30টা মানে আমি আমি য'ত থাকিম তাৰ পাই যামগে আৰু এনেকে ধুনিয়াকে গেটত লিখা হৈ আছে ওয়েলকাম টু খুনসা তিৰাপ ডিষ্ট্ৰিক্ট বহুত ভাগৰ লাগিছে ৰাস্তাটো বহুত বেয়া বতৰটো বেয়া পুৰা বৰখুনে আৰু ঘৰৰ পৰা উলুৱাৰ পৰা বৰখুন আৰু আজিৰ ভিডিঅটো মই ইয়াতে হেক কৰিছো মোৰ নেক্সট ভিডিঅত আপোনালোকক আকৌ লগ পাম আশা কৰো আপোনালোকে চাই ভাল পালে আৰু যদি ভাল লাগিছে তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ ফৰ ৱাচিং। খুনসার নাইট ভিউ দিওয়ালির নিচিনা লাগছে লাইটবোর এই একটা সাইডর আমি দেখাবলে পাইছো গোটেই কেটা সাইডে এনে কয়